গুড মৰ্ণিং এভৰিওৱান। আজি ব্ৰেকফাষ্টত মই লৈ লৈছোঁ কৰ্ণফ্লেক্স, আৰু কৰ্ণফ্লেক্সৰ লগত অকণমান গাখীৰ লৈ ল'লোঁ আৰু ফটাফট খাই লৈছোঁ, কাৰণ মই যাব লাগিব নামঘৰলৈ। সেইকাৰণে যিমান জলদি হয় কৰি লৈছোঁ কামবিলাক। আৰু তাৰ আগতে ভাবিলোঁ মোৰ গছকেইজোপাতো ধুনীয়াকৈ পানী চানি দি লওঁ, কাৰণ আজি ৰ'দটো ইমানেই বেছি চোকা নহয়, বৰ গৰম পৰিছে। আগৰ কেইদিন অকণমান বতৰটো ডাৱৰীয়া হৈ আছিলে বাৰু, কিন্তু আজি পটককৈ ৰ'দটো ওলালে আৰু এয়া মই ৰেডি হৈ গ'লোঁ যাবৰ কাৰণে। আৰু এই চেনেলযোৰ মই যে শ্বিলঙৰ পৰা কিনিছিলোঁ মনত আছেনে? আৰু আমি আহি পালোঁহি নামঘৰলৈ, আৰু নামঘৰত আহি ধুনীয়াকৈ বহিলোঁ আৰু ফাৰ্ষ্টতে আহি ধুনীয়াকৈ চাহ তাহ খালোঁ। সেইটো সময় চাহ দি আছিলে আৰু এয়া সেৱাও কৰিলোঁ ধুনীয়াকৈ, আৰু হৈ গ'ল নাম লোৱা, হৈ গ'ল গোটেইখিনি, হৈ গ'ল আৰু প্ৰসাদো খালোঁ ধুনীয়াকৈ।